মোৰ ভয় লাগিছে বিজেপি গৰাকী নিজেই আহিব ভয় লাগিছে অলপ মানে কি বিএমআই পৰিব পাৰো বুলি বলে এটা টেনচন হৈ আছে মই এতিয়া নক 10 কিলোমান কমাইছো গাৰ ওজন গতিকে ওয়েটটো কমিছিলে ডেফিনেটলি 10 কেজি কমিছে অলপ কমাব লাগিব বেছি উলাইছে অলপ কমাব লাগিব আৰু ওজন গতিকে কিমানখিনি পাৰো বিএমআইৰ ভূতে খেদিছে অসম আৰক্ষীক জিলাই জিলাই চলিছে বিএমআই পৰীক্ষাৰ কচৰত পুৱাই আহি দীঘলীয়া শাৰীত থিয় হলহি বিষয়া জোৱান সকলো সকলোৰে বুকু কঁপিছে কি বা ওলাই পৰীক্ষাত পিছে ভয় লাগিলেও উপায় নাই পৰীক্ষা দিবই লাগিব পুৱাই আৰক্ষী বেটেলিয়ানত উপস্থিত খুদ ডিজিপি ডিজিপিৰ পিছে পিছে আহি উপস্থিত হ'ল এছপি ডিজিপি এডিজিপি আইজিপি ডিআইজি সকলো ডিজিপিয়ে ক'লে মই পাছ কৰিলোঁ ডিজিপি পাছ কৰিলেও বহুতৰ আকৌ মনত ভয় ভয় চাকৰি হেৰুৱাৰ নহয় ভয় ৰাজহুৱাভাৱে অপমানিত হোৱাৰ এইগৰাকী এছ পি বাইদেউ শৰ্মিষ্ঠা বৰুৱা বাইদেউৱে সলনি কৰিছে ফুড হেবিট পুৱা গধূলি খোজো কাঢ়িছে কমাবলৈ সক্ষম হৈছে 10 কিলোকৈ শৰীৰৰ ওজন ক'লে বাইদেউৱে নিজেই ৱেইটটো কমিছিলে ডেফিনেটলি 10 কেজি কমিছে সেইটো পিছত কম নেকি ইটছ এ পাৰ্চনেল থিং মানে ফুড হেবিটটো অলপমান চেঞ্জ কৰা হৈছে ফিজিকেল এক্সাৰচাইজ কৰা হৈছে সেনেকৈ কমাবলৈ চেষ্টা কৰিছোঁ পিছে দুখৰ বিষয় বাইদেউৱে ফেইল কৰিলে এইগৰাকী আকৌ মৰিগাঁৱৰ এছ পি হেমন্ত কুমাৰ দাস মহোদয় বিগত 3 মাহেই কচৰত অব্যাহত ৰাখিছিল পিছে নহ'ল সফল ওলাই আহি ক'লে আৰু অলপ কষ্ট কৰিব লাগিব কমাব লাগিব আৰু অলপ ওজন অলপ কমাব লাগিব আৰু ওজন গতিকে কিমানখিনি পাৰোঁ চেষ্টা কৰিম আৰু মোৰ 26.2 ওলাইছে আৰু চেষ্টা কৰিম আৰু আচলতে 25ৰ তলত থাকিব লাগে যত্ন কৰিম আৰু কমাবৰ কাৰণে পৰীক্ষা দি ইজনৰ পিছত সিজন অসফল আৰক্ষীৰ স্বীকাৰোক্তি অলপ কমাব লাগিব বেছিকৈ ওলাইছে অলপ আছে বেছি আছে চেষ্টা কৰি আছে নাই বেছি মানে অলপ 25 হ'ব লাগে কিন্তু হেৰিটো অলপ 27 ওলাইছে নেকি পৰীক্ষা দিবলৈ আহি এইসকল আৰক্ষীৰ বুকু দূৰু দূৰু অৱস্থা এই 3 মাহটো আৰু মানে কৰি আছোঁ যিখিনি কৰিব লাগে নিয়ম নীতিখিনি মানি আছোঁ বিগত 3 মাহ যথেষ্ট প্ৰত্যাহ্বানমূলক আছিল আপোনালোকৰ বাবে এইটো কষ্ট সেই কষ্ট কৰি কিনে যিখিনি বিএমআই টেষ্টৰ কাৰণে ৰেডি হ'ব লাগিছিল সেইখিনি চবে চেষ্টা কৰি আছে সেইখিনি জুখিবলৈ আহি জ্যেষ্ঠ আৰক্ষী বিষয়া পাৰ্থ সাৰথী মহন্তও হাঁহি হাঁহি ক'লে ব্যায়াম কৰিবলৈ এলাহ লগাৰ কথা মোৰ ব্যক্তিগতভাৱে ক'বলৈ গ'লে এনেকুৱা হয় যে যেতিয়া কৰি থকা যায় তেতিয়া খুব ছিৰিয়াছলি ৰিলিজিয়াছলি কৰি থকা হয় আৰু তাৰপাছত হঠাৎ যেতিয়া কামৰ যেতিয়া প্ৰেছাৰ হয় কামৰ প্ৰেছাৰ হ'লে সেইটো মই নিজেও তেনেকুৱা এটা এক্সকিউজ পালে যে আমি আকৌ নকৰা হৈ যাওঁ কেতিয়াবা জেনুইনলি সময় নাপাওঁ কেতিয়াবা এক্সকিউজ লওঁ ইফালে তেজপুৰত আকৌ পুৱাই শাৰী পাতিলে আৰক্ষীয়ে পিছে লাগিল কেনা উচ্চতা জোখা মেচিনটোৱেই বেয়া হৈ থাকিল বুন্দাপৰ দি দি ভাগৰ লগাত বহু আৰক্ষী গ'লগৈ অৱশেষত ঘোষণা কৰা হ'ল বিএমআই পৰীক্ষা বাতিল কৰাৰ কথা আজি বিএমআই টেষ্ট নহ'লে কিবা মেচিনটো বেয়া হৈছে বোলে ব্যুৰ' ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ